2000 মান কিলোমিটাৰৰ এটা ইন্টাৰনেচনেল ৰাইড কৰি আহোঁ বুলি ভাবিছোঁ। ভাল নাই ভাই অফৰোডিং, এইটো চেক কৰক না। আর এই সাইডে হয়ে গেল পামচার, একটা লোকেশনত গৈ আছো। 3, 2, 1 গো। হ্যাঁ গাইজ, ওয়েলকাম ব্যাক টু হানাদার ব্লগ। আজি রুমৰ পৰা ষ্টার্ট কৰি দিছোঁ আৰু ব্লগটো এন হিচাপে চাওক না আপোনালোকে। বহুতে বেছি গৰম দি আছে আৰু তো মই ভাবি আছোঁ এতিয়া ওলাই যাওঁ নে নাযাওঁ। ফাৰ্ষ্টতে মই ভাবিছিলোঁ যে আৰ্লি মৰ্ণিং ওলাম, তাৰপিছত আৰু এইফালে শুই উঠোঁতে দেৰি হৈ গ'ল আৰু শুই উঠোঁতে এইফালে 10 বাজি গ'ল। তো এতিয়া টাইম আছে 11, তো এতিয়া মই ভাবি আছোঁ যে যাওঁ নে নাযাওঁ, কাৰণ এতিয়া বহুতে বেছি গৰম। এই গৰমত যদি মই 30 কিলোমিটাৰ চলাওঁ, 30 কিলোমিটাৰ চলালে মানে কি হ'ব, গোটেই হামি অৱস্থা নোহোৱা হৈ যাম। সেইটো বাৰু একো নাই আৰু, যিহেতু বাইকাৰ হয়, বাইক লাভাৰ, তো এতিয়া যিমান গৰম দিলে ওলাই গৈ আছোঁ আৰু ধুনীয়া এটা লোকেশ্যনত গৈ আছোঁ। সকলোবোৰ দেখুৱাই দেখুৱাই গৈ থাকিম আৰু এতিয়া ৰুমতো বেছি দেৰি নকৰোঁ আৰু, কাৰণ কিয় মই বহুতে বেছি লেট হৈ গৈছোঁ। তো এতিয়া চালো মটো ব্লগিঙত লগ পাই আছোঁ। হে গাইজ, ৱেলকাম বেক টু হানাদার ব্লগ। তো আপোনালোকতো ইণ্ট্ৰটো মই ফাৰ্ষ্টতে দি দিছিলোঁ, তো এতিয়া গৈ আছোঁ আৰু গোৱালপাৰা ছাইড। মই ষ্ট'ৰে দিছিলোঁ এদিন আগতে, প্ৰব্লেম আছিলে সেইটো কাৰণে ঘৰ আহিছিলোঁ। তো এদিন ঘৰতে থাকিলোঁ, তাৰপিছত আকৌ আজি নেক্সট ডে হয়। তো আকৌ আজি গোৱালপাৰাতে গৈ আছোঁ আৰু ধুনীয়া এটা লোকেশ্যনত গৈ আছোঁ। মই বৰ্ণিহাটটো এইফালে মেঘালয় গৈয়ে থাকোঁ, সেইটো ছাইডে খানাপাৰা সেইটো ছাইড, কিন্তু আজি ইটো ছাইড আছে গোৱালপাৰা হয় মেঘালয় গৈ আছোঁ আৰু আজি, কাৰণ সেইটো ছাইডে মই মেঘালয় গৈ থাকোঁ কিন্তু অন কেমেৰা যোৱা হোৱা নাই। তো আজি মেঘালয় গৈ আছোঁ আৰু আপোনালোক সকলোবোৰ দেখুৱাই থাকিম আৰু এইফালে এয়াৰপৰ্ট পাই গ'লোঁ এতিয়া। বহুতে বেছি গৰম, কিন্তু যোৱাকালিয়ে যাব লাগিছিল এইটো প্লেছত, কিন্তু প্ৰব্লেম ওলোৱাৰ কাৰণে মই আকৌ ঘৰ গৈছোঁ। ঘৰ গৈ আকৌ মই এতিয়া গৈ আছোঁ গোৱালপাৰালৈকে। এতিয়া গোৱালপাৰাতো দাদা আছে, দাদা এজনো যাব তাৰপৰা। মোৰ ৰিয়েল টাইম আপডেটবোৰ পাবৰ কাৰণে আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰক, কাৰণ কিয় মই যে যোৱাকালি আহিছিলোঁ বহুতে ডি এমো কৰিছিলে গোৱালপাৰাৰ পৰা। তো লগ কৰিব নোৱাৰিলোঁ বাৰু, কিন্তু বহুতে ডি এমো কৰিছিলে, ৰিয়েল টাইম আপডেটবোৰ পাই থাকে সিহঁতে। তো যোনে যোনে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই, ইনষ্টাগ্ৰামতো ফ'ল' কৰি লওক আৰু আইডি আহি আছে বা ডিছক্ৰিপশ্যনত মই আইডি দি থৈ দিম আৰু, তাকিয়াপটো 05 বুলি আছে মোৰ আইডি, তাতে গৈ কিনে আপোনালোকে ফ'ল' কৰি দিয়ক আৰু তাতে ৰিয়েল টাইম আপডেটবোৰ পাই যাব আৰু। কাৰণ কিয় মই ইউটিউবত অলপ লেটকৈ দিওঁ, কিন্তু ৰিয়েল টাইমবোৰ আৰু আপডেট দিওঁ মই ইনষ্টাগ্ৰামত। তো যোনে যোনে ফ'ল' কৰা নাই ফ'ল' কৰি লওক আৰু। ছামাৰ ছিজনত মানে কি হয়, সেইটো টাইমত মানে গৰম বন্ধ দিয়ে স্কুলবোৰ আৰু, তাৰমানে বহুতে কি কৰে গুৱাহাটীৰ পৰা বহুতে মানে মেঘালয় ঘূৰিব যায় আৰু সেইটো ছিজনত। তো সেইফালে মানে মেঘালয় চেৰাপুঞ্জী এইফালে 90% গৈ থাকে আৰু, কিন্তু আজি মই য'ত গৈ আছোঁ সকলোবোৰ আপোনালোকক দেখুৱাই দেখুৱাই গৈ থাকিম। এইটো লোকেশ্যনটো চেক কৰিব, যদি ভাল লাগে এইটো লোকেশ্যনতো আহিব পাৰিব আৰু। বহুতে বেছি ধুনীয়া লোকেশ্যন আপোনালোকক মই চেক কৰাই দি আছোঁ আৰু, বহুতে বেছি ডাঙৰ ৱাটাৰফল হয় আৰু ৰাইড কৰা মজাটোতো উইণ্টাৰ ছিজনতে ভাল আৰু ছামাৰ ছিজনত একেবাৰে ভাল নহয়। এতিয়া বেছি গৰম, সেই গৰমত ৰাইড কৰিব নোৱাৰোঁ আৰু, কিন্তু তাত মানে কি হয় জেকেট পিন্ধি ৰাইড কৰিব পাৰোঁ, কিন্তু গৰমত একেবাৰে নোৱাৰোঁ। প্লাছ গৰমত মানে কি হয়, ৰাইডিং জেগাটো লাগিব, ৰাইড কৰিলে মানে ৰাইডিং জেগাত মই নোহোৱাকৈ ৰাইড নকৰোঁ, কিন্তু আজি মই ৰাইডিং জেগাত নোহোৱাকৈ ৰাইড কৰি আছোঁ। কাৰণ কিয় ৰাইডিং জেকেট ড্ৰাই ক্লিনত আছে, তো এতিয়ালৈকে আহি পোৱা নাই। তো সেইটো কাৰণে মই আজি ৰাইডিং জেকেট নিপিন্ধাকৈ মই ৰাইড কৰি আছোঁ আৰু প্লাছ মই এইটো গৰমততো মই একেবাৰে ৰাইড কৰিব নোৱাৰোঁ। বহুত ভাবি থৈছিলোঁ সেইফালেতো কেদাৰনাথ যাম বুলি ভাবি থৈছিলোঁ, কিন্তু কেদাৰনাথো এইফালে কেঞ্চেল কৰিব লগা হ'ল, কাৰণ কিয় কেদাৰনাথ বন্ধ হৈ আছে। তো সেইটো কাৰণে কেদাৰনাথো আমি কেঞ্চেল কৰিলোঁ। এই গৰমত বেছি দূৰ ৰাইড কৰিব নোৱাৰা, মইতো আজি কিমান 100 কিলোমিটাৰৰ মই ৰাইড কৰিম, খুব বেছি 100 কিলোমিটাৰলৈকে গৈ থাকিম আৰু, তাৰপিছৰ পৰাতো মই এইফালে কাৰতে যাম চাগে। কাৰণ কিয় বহুতে বেছি গৰম হিচাপে চেক কৰক না আপোনালোকে, ৱেডাৰ বহুতে বেছি গৰম, এই গৰমত ৰাইড কৰিব নোৱাৰোঁ। সেইকাৰণে আৰু এইফালে 100 কিলোমিটাৰ যাম, 100 কিলোমিটাৰ যোৱাৰ পিছত আৰু এইফালে দাদাজনকতো লগ কৰিম গৈছিলোঁ আপোনালোকক। তো তাৰ পৰা আৰু এইফালে গাড়ীতে গৈ থাকিম আৰু, কাৰণ কিয় এই গৰমত ৰাইড কৰিব একেবাৰে নোৱাৰোঁ। যিহেতু ৰাইড কৰোঁ তো তেনেকুৱাকৈ বহি থাকিব নোৱাৰোঁ, তো সেইকাৰণে শ্বৰ্ট ৰাইড হ'লে মানে কৰি থাকোঁ আৰু যিমানখিনি পাৰোঁ আপোনালোকতো দেখুৱাই থাকোঁ। আৰু প্লাছ বেছি দূৰ নগ'লে মানে 2000 মান কিলোমিটাৰৰ এটা ইণ্টাৰনেশ্যনেল ৰাইড কৰি আহোঁ বুলি ভাবিছোঁ। প্লেনিং চলি আছে, হয়তো এইকেইদিনতে ওলাই যাব পাৰোঁ আৰু সকলোবোৰ আপডেট দি দিম। সেই আপডেটবোৰক সকলোকে ফাৰ্ষ্টত পাবৰ কাৰণে আপোনালোকে ইনষ্টাগ্ৰামত ফ'ল' কৰি লওক আৰু, কাৰণ ইনষ্টাগ্ৰামত ৰিয়েল আপডেটবোৰ দিওঁ কৈছিলোঁ আপোনালোকক মই। হেন গা সেইটো লোকেশ্যনটো চেক কৰক না এবাৰ, মই এইফালে আহিলে মানে এইটো লোকেশ্যনটো চেক কৰোঁ আৰু সকলোকে দেখাওঁ। কিন্তু আৰু এইফালে মানে কি হয়, ওৱান ৱে হয়, মানে যেনেকুৱা পায় তেনেকুৱা সোমাই দিয়ে আৰু এইফালেও।
হলাত গা শেষে আহি পালো মেঘালয়া মই চিনেমেটিক শ্বটত এইফালে দেখাই দিছিলে আৰু আপোনালোক মই কৈ থাকোঁ যেতিয়া নেকি মই ক'ৰবাৰ এটা ৰাইড ষ্টাৰ্ট কৰোঁ তেতিয়া যদি কাণ নহয় তো কেনেকুৱা হ'ব কাণটো হ'বই আৰু এই চাইডে চাওক আপোনালোকে এই চাইডে আহি আছিলোঁ জাষ্ট কিন্তু তাৰপিছত আৰু আমাৰ এই চাইডে হৈ গ'ল পামচাৰ আৰু এই চাইডে চাওক এইফালে পামচাৰ লগাই আছোঁ আৰু এতিয়া ষ্টক তৈয়াৰ এতিয়া লগাই দিব লগা হৈছে আৰু যোনটো নেকি ষ্টকত আছিল তো ষ্টকত লগাই দিলোঁ এতিয়াইতো কিবা এনেকুৱা লাগি আছে যাতে চুইফ ডিজাৰ টায়াৰ খুলি কেনে ফাৰ্নাৰ লগাইছে তেনেকুৱা হৈ আছে এতিয়া দেখা দিছোঁ তো এতিয়া এতিয়া ফটা ফটাত জল্দিকৈ লগাই লৈ আৰু টায়াৰটো চেঞ্জ কৰি দিওঁ ষ্টকত থকাৰ কাৰণে লাগ ভাল আৰু হৈছে যাতেতো পামচাৰ দোকান এখনো দেখা পোৱা নাই ষ্টকত থকাৰ কাৰণে এতিয়া লগাব পাৰি আছোঁ আৰু নহ'লেতো যাবই নোৱাৰিলোঁ তাত গাই আছে গোটেইখিনি কাম ক্লিয়াৰ কৰিলোঁ ক'ৰবাত যে যাওঁ কিবা এটা কাণ নহয় আৰু কেনেকুৱা হ'ব লোকেশ্যন এবাৰ চেক কৰক না ভাই কিন্তু লগাই নাই যে মই মেঘালয়ত আহি আছোঁ আৰু বুলি কিন্তু এই চাইডে লোকেশ্যন চেক কৰক না বহুতে বেছি গৰম লাগিছে তো এইটোৰ কাৰণে বাইকখন মই থৈ দিলো দাদাৰ তাতে তো তাৰপিছত আৰু ইফালে কাৰত গৈ আছো আৰু এতিয়া বিহুৰ মজা লৈ লৈ এতিয়া গৈ থাকো আৰু চাওক না কেনেকুৱা কাৰ্ভ আছে বাইক লৈ আহিলে ফুল অন এনজয় লৈ কৰি কৰি গৈ থাকিব পাৰিলো হয় একো নাই কেতিয়াবা আকৌ বাইক লৈ হ'লেও আহিম আৰু কিন্তু আজি কাৰতে গৈ থাকো আৰু ৱাটাৰফললৈ যাওঁনে নাযাওঁ কিন্তু এই চাইডে ৱাটাৰফলৰ চাউণ্ড শুনা পাই আছো কিন্তু এই চাইডে নিব পাৰিলোঁ হয় গাড়ী কিন্তু অলপ বেয়া ৰাস্তা আছে সেইকাৰণে যাব নোৱাৰিম আৰু কিন্তু ৱাকিং কৰি যাব লাগিব 1 কিলোমিটাৰ এইখিনি ৰাস্তাৰ অৱস্থাই বেয়া আছিল আৰু নহ'লেতো আমি এইফালে গাড়ী লৈ যাব পাৰিলোঁ হয় ৱাটাৰফললৈকে বাইক হ'লেতো আৰামছে বাইক লৈ আৰু যাব পাৰে আৰু ৱাটাৰফললৈ অলাত গাই যেতিয়া এটা যোগাৰ কৰিলোঁ যিমানখিনি পাৰোঁ কেমেৰা ৱাটাৰপ্ৰুফ কৰি লৈছোঁ আৰু এই চাইডে চাওক যিমানখিনি পাৰোঁ ট্ৰাই কৰোঁ আৰু কাৰণ কিয় এতিয়া আৰু 1 কিলোমিটাৰ ৱাকিং যাব লাগিব যিমানখিনি পাৰোঁ গৈ থাকোঁ আৰু হেন এই চাইডে চাওক না অফ ৰোডিং হৈ আছে ভাৰনালৈ অফ ৰোডিং এই চাইডে চেক কৰক না এন গাইছ এইচাইডে চেক কৰক ভাই ভাৰনালৈ অফ ৰোডিং এন অলাত গাইছ এতিয়া আহি পালোঁ বাহিৰত এতিয়া ৱাকিং কৰি কৰি গৈ আছোঁ মই আপোনালোক কৈছিলোঁ যে ৱাকিং কৰি কৰি গৈ থাকিব লাগিব বুলি এন গাইছ এইচাইডে চেক কৰক আৰু এবাৰ এতিয়া অলপ ক্লিপ চাই লওক এই চাইডেতো ভুজিয়া খাই খাই গৈ আছোঁ আৰু কাৰণ ৱাকিং কৰিলে মানে ভাল নালাগে তো সেইকাৰণে অলপ ভুজিয়া খাই খাই গৈছোঁ আৰু এইফালে ৰাস্তা কণ্ডিশ্যন চাওক না ভাই সেইফালেতো গাড়ী পাৰ্কিং কৰি দিলে আৰু বেছি দিন আৰু অলপ আছে কিন্তু মোৰ এতিয়া উঠোঁতে পাম ফাটি যাব আৰু এই চাইডে চাওক না ৰাস্তা কণ্ডিশ্যন চালো এতিয়া মেইন ভিউত গৈ কিনে আপোনালোকক দেখুৱাই আছোঁ এন গাঁও চাইছে চাওক না ৰাস্তা কণ্ডিশ্যন এটা শ্লিপ আৰু ডাইৰেক্ট খতম ডাইৰেক্ট ৱাটাৰফল এটা শ্লিপ এতিয়া গৈ থাকোঁ আৰু বেছি দূৰ নাই আৰু এইখিনি গ'লে মানে পাই যাম আৰু এইফালে চাওক চাউণ্ড শুনা পাই আছে চাগে আপোনালোকে আপোনালোক যিমানখিনি টাইমৰ কাৰণে ৰখাই আছিলোঁ আপোনালোকক ভিউ দেখাবৰ কাৰণে এতিয়া এতিয়া চেক কৰক আপোনালোকে চাউণ্ডটো শুনা পাই আছে চাগে তো 3, 2, 1 গো ভাই চেক কৰক না এবাৰ ভাই এইটো লোকেশ্যনটো আহিবৰ কাৰণে কিমানখিনি টাইম ৰখিলোঁ আৰু কিমানখিনি অফ ৰোডিঙো কৰিলোঁ ভাৰনালৈ অফ ৰোডিং বহুতে বেছি পানী আহি আছে এতিয়া কেমেৰা ব্লাৰ হৈছে চাগে তো কেমেৰা ব্লাৰ হৈ হৈ গৈ আছে আৰু ভাই লোকেশ্যন চেক কৰক না চেক ডেট আউট বইজ এইফালে চেক কৰক না তইতো বহুতে ওচৰৰ আৰু দুধৰ পৰা মই ভাবিছিলোঁ ফাৰ্ষ্টতে মই ভাবিছিলোঁ বহুত বেছি দূৰ হ'ব বুলি কিন্তু ওচৰতে হয় আৰু দুধনৈৰ পৰা কোনোবা যদি আহিব বিচাৰে তো আহিব পাৰে দুধনৈৰ পৰা একেবাৰে ওচৰতে হয় আৰু চিম্মা ৱাটাৰফল বুলি কয় আৰু এই চাইডে চেক কৰক না ভাই কেমেৰাটো গোটেই পানী লাগি আছে কেমেৰা মুচি মুচি মই শ্বুট কৰি আছোঁ এইবাৰ চেক কৰক না